যদি লৈছো গুৱাহাটী কমিটিৰ মানুহখিনিয়ে বিভিন্ন জেগাত কৰি আছে আমি বিভিন্ন গাঁও অঞ্চলতো কৰিছো অসমৰ বিভিন্ন জিলাত আৰু ৰাইজলৈ এটা অনুৰোধ যে আপোনালোকে চৰকাৰৰ নিৰ্দেশনা মানি থাকক ঘৰতে থাকক সজাগ হৈ থাকক আৰু চৰকাৰলৈ অনুৰোধ যে আপোনালোকে যিখিনি পদক্ষেপ লৈছে ভালে লৈছে এতিয়ালৈকে কিন্তু আৰু অধিক পদক্ষেপ ল'ব লাগিব তাৰ বাবে বিনম্ৰ অনুৰোধ জনাইছোঁ আৰু চেনিটাইজেশ্যন প্ৰগ্ৰেমটো আৰু অধিক হ'ব লাগিব আমি দেখিছোঁ যে বাইলেনবিলাকত খুব সাংঘাতিকভাৱে চেনিটাইজেশ্যন হোৱা নাই গতিকে আমি সেইটো দায়িত্ব হিচাপে লৈছোঁ এটা দায়িত্বশীল সংগঠন গেৰেজত মাৰি দে।